हेलो एवरीवन, वेलकम बैक टू माय चैनल एसएच ब्लॉग और आन एटा वीडियो लए मय शामुली आपनको सकलके स्वागतम जानाइछु। আজি মই লৈ আহিছো মোৰ থ্যাংকসগিভিং শপিং হলৰ ভিডিওটো, যত ব্ল্যাক ফ্রাইডেত কি কি কিনিছিলো সেইখিনি আপোনালোকক দেখুৱাম বুলি কৈছিলো মই। আৰু গোটেইখিনি মই এটা জেগাত গোটাই থৈ দিছো। আচলতে বহুতখিনি বস্তু এতিয়াও আহিবলগীয়া আছে, মানে টাইম লাগিছে কিয় নাজানো, আৰু আহি আছে এটা এটাকে। সেইকাৰণে ভাবিলো যিখিনি আহিবলগীয়া আছে সেইখিনি আহি থাকিব, কিন্তু যিখিনি কিনিলো সেইখিনি অকণমান আপোনালোকক দেখুৱাই লওঁ। মই গোটেইখিনি গোটাই থৈ দিছো আৰু এতিয়া মানে আজি আচলতে এটা বস্তু আহিছে, সেইটো এতিয়া খুলিবলৈ লৈছোঁ, মই এওঁক মাতিছোঁ, সেইখিনি আপোনালোকক দেখুৱাই লওঁ বাৰু। এইখিনি হৈছে গোটেই বস্তুখিনি, মই একদম এফালৰ পৰা ইয়াতে গোটাই থৈ দিছোঁ। এইটো হৈছে এটা মানে এডাল ফেচিয়েল ব্ৰাছ হয়, আৰু এইটো এটা মই লৈছিলোঁ। আৰু এইটো হৈছে মানে ইনডোৰ গাৰ্ডেনৰ কাৰণে, এইটো এৰ' গাৰ্ডেন বুলি এটা মানে এনেকুৱা, এইটো কি বুলি কওঁ এতিয়া, মানে এইটো এটা মেচিন হয় আৰু ইয়াৰ ভিতৰত কিছুমান এনেকুৱা গছৰ মানে গুটি আহিছিলে। আৰু সেইটো মই বাৰু খুলিলোঁ, আপোনালোকক দেখুৱাম। সেইটো মই এইটো জাষ্ট বাকচটো এনেকৈ এতিয়া থৈ দিছোঁ আপোনালোকক দেখুৱাবৰ কাৰণে। আৰু এইটো গোটেইটো ছেট কৰি পেলাই এইটো এনেকৈ যেনেকৈ ফটোত মানে এতিয়া দেখিছে আপোনালোকে, সেই তেনেকুৱাকৈ গজি উঠিব। এইটোত কি কি আছে আপোনালোকক কৈ দিওঁ। ইয়াত আছে এই ছটা, এইটো বেচিল আছে, পাৰ্চলি আছে, ডিল আছে, মিণ্ট আছে, আৰু থাইম আছে, আৰু থাই বেচিল আছে, এই গোটেইকেইটা আছে। মই অলৰেডি এইকেইটা কালিয়ে মানে ছেট কৰিলোঁ। আৰু বেকগ্ৰাউণ্ডত টিভিৰ শব্দ শুনি আছে, মানে কাইৰাই টিভি চাই আছে। আৰু এইটোৱে, আৰু এইখিনি হৈছে গোটেই বস্তুখিনি। এইটো আজি আহিছে, এইটো এটা হিউমিডিফায়াৰ, এইটো এতিয়া খুলিবলগীয়া আছে, এওঁক মই মাতিছোঁ, এওঁ খুলি দিবহি। আৰু এইটো এটা পিলো, তাৰপিছত ইফালে আছে এইটো ভেৰা ব্ৰেডলিৰ এটা বেগ হয়, ডাঙৰ বেগ এটা আচলতে লাগে, সেইটো কাৰণে মানে এইটো আনিছিলোঁ আৰু বহুত কমত মানে পালোঁ। কি শুনো, আৰু কাইৰা আহিছে মোৰ কাম বঢ়াবৰ কাৰণে। কি এইটো, তাই আহি পেলাই চাই গ'লহি মই কি কৰিছোঁ, আকৌ আহিছে। কি শুনো, এইফালে মই বজাৰ আনি পেলাই এনেকেই থৈ দিছোঁ, সেয়া মানে ঠিক কৰাই নাই, ফ্ৰিজত সোমোৱাবলগীয়াখিনি সোমোৱালোঁ, বাকীখিনি এনেকেই আছে, এইখিনি ধুব লাগিব এতিয়া। এইটো বেগটো, এইটো আচলতে বহুত ডাঙৰ হয় বেগটো, আৰু তাৰ লগত আৰু এটা বস্তু আনিছিলোঁ, এইটো এইটো সৰু সৰু কিছুমান মানে পাউচ আছে, সেইটোৰ ভিতৰত চাৰিটা পাউচ আছে, আৰু এই গোটেইটো মিলি পাঁচটা। এটা কিছুমান মানে সৰু সৰু বস্তু ভৰাই নিবলৈ বহুত ভাল কেতিয়াবা ফুৰিবলৈ গ'লে। তাৰপিছত এইটো হৈছে কাইৰাৰ ব্লেংকেট আৰু পিলো, এইটো এটা ছেট, ইউনিকৰ্ণ। তাৰপিছত এইটো তাইৰ এটা খেলা বস্তু, এইটো খুলিয়ে দিয়া নাই, তাই বাৰে বাৰে আহি সেইকাৰণে চাই আছেহি, সেইটো তাইক এতিয়া খুলি দিব লাগিব এইটো। আৰু এইফালে আছে এইটো কিছুমান মোৰ মানে জুৱেলাৰী আছে আৰু কচমেটিক্স আছে, এইটো ডোনা কেৰেনৰ এটা মানে এইটো পাৰফিউম হয়। আৰু এইফালে আছে এষ্টিলডাৰ, এইটো লিকুইড লিপষ্টিক হয়, এইটো আচলতে মই বহুদিনৰ পৰা চাই আছিলোঁ, কিন্তু অকণমান দামটো বেছি আছিলে, কিন্তু এতিয়া ব্লেক ফ্ৰাইডে বুলি কমত পাই গ'লোঁ। আৰু এইফালে আছে কিছুমান মানে জুৱেলাৰী আছে, মই জুৱেলাৰীখিনি বাৰু পিছত কেতিয়াবা দেখুৱাম, মই এটা জুৱেলাৰী হল বনাম তেতিয়া মই আপোনালোকক দেখুৱাম। আৰু এইটো এটা, এইটো মই দেখুৱাই লওঁ বাৰু, এইটোত আছে এটা ৰিং এটা আছে, ইমান মৰম লাগিলে মোৰ ৰিংটো, সেইটো কাৰণে লৈ আহিলোঁ, মই দেখুৱাম বাৰু আপোনালোকক। এইটো হৈছে ৰিংটো, মই আপোনালোকক এনেকৈ দেখুৱাইছোঁ কাৰণ মোৰ নখ এটা দেখুৱাবলগীয়া অৱস্থা হৈ থকা নাই, একদম বেয়া অৱস্থাত আছে, সেইটো কাৰণে এনেকৈ দেখুৱালোঁ।
এটো রোজ গোল্ডর হয় আর ইয়ার উপর এবিলাক ডায়মন্ড হয় মোৰ আসলে দেখিয়ে বহুত ভাল লাগিলে হেতু কারণে মানে লৈ আহিলো এটু খুলিব লাগিব এতিয়া আর এটু গুটে সেট করিব লাগিব ভালকে আগর হিউমিডিফায়ার মানে যেটু আছিল হেতু মানে বেয়া হৈ থাকিলে চলি আছে কিন্তু মানে অলপ হলেও মানে বেয়া হৈছে হেতু কারণে এটু নতুনকে এটা আনিলো আর হিউমিডিফায়ারের মানে প্রয়োজন বহুত হয় যেহেতু এতিয়া মানে হিটার চলি থাকে না ঠান্ডা দিন যেহেতু হেতু কারণে আর বিশেষকে আমার কারণে নহলেও কায়রার কারণে মানে বিরাট প্রয়োজনীয় বস্তু এটু তোমার খেলা বস্তু আছে দেখিছা এটো তুমি নোৱাৰা নহয় শুনো বলাছোন এইখিনি পা তুমি এইফালে খেলা গেছো এটো কি এটো কি বল বি ফর বল তুমি বল খেলা গেছো এটো হৈছে হিউমিডিফায়ারটো আৰু এটো ওপৰ পাৰ্টটো খুলিব পাৰি ন এইটো ব্ৰাছ এডালো আহিছে এইটো চাফা কৰাৰ কাৰণে ভিতৰটো ইয়াত পানীখিনি ইয়াত দিয়ে চাগে পানী ইয়াত এইটো লৈ যাবলৈ বেছি এতিয়া ভাল হ'ব সুবিধা হ'ব ব্ৰাছডাল আগৰটো মানে পানীটো ভৰোৱাত বহুত প্ৰব্লেম আছিলে চ' সেইটো কাৰণে এইটো বিৰাট ভাল হয় এইটো অকণমান বেলেগ এইটো ইয়াত কিছুমান হেৰিও আছে আৰু এওঁ এতিয়া হিউমিডিফায়াৰটো মানে সেয়া লগাব চাই আছে আৰু হিউমিডিফায়াৰ আচলতে কাইৰাৰ কাৰণে বহুত ইম্পৰ্টেণ্ট বস্তু হয় আৰু আগতে আমাৰ নাছিলে কিন্তু তাইৰ জন্মৰ পিছত আমি সেইটো ব্যৱহাৰ কৰিবলৈ ল'লোঁ আৰু সঁচাকৈ মানে তেতিয়াহে মানে গম পালোঁ আৰু তাৰ গোটেই হেৰিটো আচলতে কি হয় এই মানে ঠাণ্ডাৰ দিনত এইবিলাক হিটাৰটো চলি থাকে ন গোটেই ভৰি হাতবিলাক একদম ড্ৰাই হৈ যায় আৰু একদম অৱস্থা নোহোৱা হৈ যায় গতিকে এই হিউমিডিফায়াৰটো থাকিলে মানে এই ঘৰৰ যিটো মইশ্চাৰ সেইটো কণ্ট্ৰল কৰি থাকে আৰু এইবিলাকো মানে হাত ভৰিবিলাক তেতিয়া পটককে ড্ৰাই হৈ নাযায় এইটো মানে বহুত ইম্পৰ্টেণ্ট বস্তু হয় এটা আৰু বেবী থকা ঘৰতো সেইটোতো লাগিবই সেইটো কাৰণে আগৰটো বেয়া হৈছিলে অকণমান এইটো এতিয়া নতুনকৈ আহিলে আপোনালোকে যদি মানে বিচাৰে তেতিয়াহ'লে মই তলত লিংকটো দি দিম হিউমিডিফায়াৰৰ ডিছক্ৰিপশ্যন বক্সত আপোনালোকে চাই ল'ব পাৰিব হিউমিডিফায়াৰ আচলতে বহুতকেইটা কোৱালিটি আছে গতিকে মই এইটো যদি পাওঁ তেতিয়াতো ভালেই আছে কিন্তু নাপালেও মই তেনেকুৱা চিমিলাৰ হিউমিডিফায়াৰ মই তলত ডেছক্ৰিপশ্যন বক্সত দি দিম আপোনালোকে চাই ল'ব পাৰিব আৰু মই যিটো এৰ' গাৰ্ডেনৰ মানে কিট দেখুৱাইছিলোঁ আপোনালোকক সেইটো এইটো ইয়াত এই গোটেইকেইটা মানে দিয়া আছে মানে যিকেইটা ছিড আছিলে মিণ্ট বেচিল থাইম তাৰপিছত আৰু তিনিটা আছিল নহয় সেই গোটেইকেইটা ইয়াত মই দিলোঁ অলৰেডি আৰু এইফাল দি এইটোত পানী এনেকৈ দিব পাৰি আৰু এইটো হৈছে প্লেণ্ট ফুড হয় ইয়াত টু উইকছত মানে এনেকৈ দিব লাগে আৰু যদি পানীটো শেষ হৈ যায় তেতিয়াহ'লে ইয়াত সেইটো মানে আহি যাব যে পানী শেষ হৈ গৈছে বুলি তো তেতিয়া ইয়াত পানী দিব লাগিব আৰু এইটো বাৰু আৰু এই লাইটটো এখন মানে আপ ডাউন কৰিব পাৰি যেতিয়া বাঢ়ি আহিব গছকেইডাল তেতিয়া এইটো এনেকৈ ওখ হৈ যাব আৰু এইটো এতিয়া টাইমাৰ ছেট কৰা আছে এইটো লাইট এইটো 15 আৱাৰ্ছৰ কাৰণে থাকে আৰু 15 আৱাৰ্ছৰ পিছত এইটো নিজে নিজে অট'মেটিক এইটো বন্ধ হৈ যাব আৰু তাৰপিছত আকৌ এইটো ছেট কৰিব লাগিব 15 আৱাৰ্ছৰ পিছত ইয়াত এনেকৈ দিয়া আছে এইকেইটা এড প্লেণ্ট ফুড এড ৱাটাৰ আৰু লাইট অন অফ এইকেইটা দিয়া আছে ইয়াত এইটো বহুত দিনৰ পৰা মই আনিম আনিম বুলি ভাবি আছিলোঁ আচলতে কাইৰাৰ কাৰণে মই তেনেকৈ ইয়াত কোনো গছ মানে ৰাখিব নোৱাৰোঁ এইডাল কোনোমতে ৰাখিছোঁ কিন্তু এইডালো তাই এদিন পেলাইছিলে গতিকে এইটো মই আনিম আনিম বুলি ভাবি আছিলোঁ বহুত দিনৰ পৰা নাজানো কি হয়গৈ মানে গছকেইডাল বাঢ়ে নে নাবাঢ়ে মই নাজানো
কেদিন মান চাও আৰু আপোনালোককো বাৰু আপডেট দি থাকিম ইয়া মানে বাহিছে নাই গসকেডা এতিয়া মই এটো খুলিবলৈ লৈছো এটো এটা মই খুলি চাও এটো মাছলে খুলাই নাই আনিলো কিন্তু আৰু বহুত কেটা বস্তু আহিবলগে আছে सेफोरा पर सेफोरा असलते भाल किबा दिन चली आसिले तो सेफोरा पर केतामान बस्तु अर्डर दिसिलु हेकेटा आही पुआही नै आरो एटा बस्तु अर्डर दिसिलु माने इलेक्ट्रॉनिक्स रे तो हेतु एटा डांगर बस्तु हेतु आहिले आपनलोग लगत माने शेयर करिम मय तो हेतु आहिबोलगिया आसे आरो केतामान बस्तु आहिबोलगिया आसे जते आहि थाकिले म आपनलोग लगत भिदिओ माने देखुवा दिखिम कि आहिले এটো আসলে বহুত ভাল দিন আছিলে মই বহুত কমন পালো এটো 19 ডলার পালো আৰু এনে ইয়াৰ দামটো 50 ডলারৰ ওপৰত আছিলে মই কস্টকো মানেখন হোলসেল মানে দোকানত গৈছিলো হে তাৰ পৰা মই এটো ললো ইয়াৰ লগত ইমান ভাল এই বেগটো আহিছে মানে এই গুটে বস্তুটো মই ইয়াত ভৰাই থব পাৰিম তাৰ পিছত আৰু এটো আসলে কোম্পানীটো বহুত ভাল কনিয়ারৰ হয় বহুত ভাল কোম্পানী হয় আৰু ইয়াৰ লগত দুডাল এক্সট্রা ব্রাশ আহিছে এডাল এডাল আৰু এডাল এডাল তাৰপিছত এডাল চার্জাৰ ডাল এই এটো চার্জিং পইণ্ট হয় আৰু এডাল ইফালে এনেকে লগাই দিলে এটো এনেকে থৈ দিব পাৰি এটো আৰু ইফালে এটো প্লাগ ডাল আৰু ইয়াৰ লগত একেডাল ব্রাশ लाइट जलि हाई मीडियम लो तीनिटा स्पीड आछे गतिके निजर इच्छा मते एटु सेट करि लब पारि मैं भाषा एडाल मानने स्टार्ट हम कि मैं इन्स्ट्रक्शन पढ़ी गम पाल यू चार्ज हमें 14 आवर्स लगे गति के 14 आवर्स इार्ज मैं राख लगे तार पे इ स्टार्ट हम गति के मैं भाषा एडाल स्टार्ट कर दूँ मैं एबार अन करे नो चार्ज हम लगे और यू इतना मैं चार्ज थ কাইলে এবাৰ ট্রাই কৰি চাম আকো আজি আসলে কতো না যাও বুলি ভাবিছিল কিন্তু এতিয়া হঠাৎ মানে এফালে যাবলগিয়া হল মানে রেডি হৈছো এতিয়া যাম আৰু কাইৰাৰ কাৰণে কিবা বস্তু এটা সাইড হৈ দিছিল কিন্তু আমি দুইটা মানে কনফিউজ হৈ আছিল যে অৰ্ডাৰ দিউ নে নিদু আৰু হে সাইড হাকুতেই গল আৰু এতিয়াটো মানে থ্যাঙ্কস গিভিং আৰু ব্ল্যাক ফ্রাইডে যিবিলা ডিল আছিল হেবিলা অলরেডি মানে শেষ হৈ গল গতিকে এতিয়া নতুনকে আহিছে সাইবার মানডে মানে হোমবারে সাইবার মানডে হয় গতিকে তার ডিল বিলাক আহিছে এতিয়া মানে তালৈকে যাম মানে হে বস্তুটো আনিব কারণে অলরেডি মানে দেরি হয়ে গৈছে মানে আন্ধার হবই হৈছে সো মানে পটককে তারপরা আমি জাস্ট মানে আহি পালো আৰু ব্ল্যাক ফ্রাইডে দিনা আমি মানে ফার্স্ট যিখন স্টোরত আহিছিল এইখন বেস্ট বাই আজিও এতিয়া তালৈকে আহিছো মানে এখন হৈছে এখন ইলেকট্রনিক্সৰ দোকান আৰু এও কাইৰাক লৈ প্লেন আমি গলেই ফালে এইয়া তে পটককে নামি যাওঁ আজি বাহিৰত বহুত ঠাণ্ডা মানে সম্ভৱ ৰাতিলে আজি মানে স্নো পৰিব পাৰে ৱেডাৰ মানে এপছত আহি আছিলে তো স্নো পৰা সম্ভাৱনাও আছে আজি ৰাতিলে বহুত ঠাণ্ডা কাইৰাৰ কাৰণে চাব আহিছিলোঁ এমাজন ফায়াৰ এই HD এইকেইটা এইটো চাব আহিছিলোঁ কিন্তু এইটোৰ পিংকটো এতিয়া পাওঁনে নাপাওঁ সন্দেহ আছে মানে সিহঁতক সুধিব লাগিব এওঁ গৈছে সুধিবলৈ আমি ষ্টোৰৰ পৰা ওলাই আহিলোঁ আৰু যিটো আনিবলৈ গৈছিলোঁ সেইটো ষ্টোৰত নাপালোঁ মানে সেইটো আছিলে কিন্তু তাৰ ব্লু কালাৰটো আছিলে কিন্তু আমি তাইৰ কাৰণে পিংক কালাৰটো চাই গৈছিলোঁ গতিকে সেইটো অৰ্ডাৰ দি থৈ আহিছোঁ ডিসেম্বৰৰ 4 তাৰিখে এটো মানে আহি পাব মানে ষ্টোৰলৈ আহিব ইয়াৰ তাৰপিছত পিক আপ কৰিব তাৰ পৰা তো এটো অনা নহল অহাৰ পিছত মই আপোনালোকৰ লগত শেয়াৰ কৰিম এটো
আমি আহি পালোহি মই গাড়ি ভিতৰতে আছো আমি যোৱাই নাই আপোনাক এটা বস্তু দেখাও বুলি ভাবিলো এয়া চাওকচোন ইমান ধুনিয়াকে সজাইছে এই দুঘৰ মানুহ তলৰ এই ঘৰ মানে মাজৰ ঘৰ আৰু ওপৰৰ ঘৰ ক্রিসমাসৰ কাৰণে ইমান ধুনিয়াকে ডেকোৰেট কৰিছে ঘৰটো আৰু হেফালেও এঘৰ আছে আৰু এটো সাইডে আছে এটো আমাৰ ঘৰটো মানে আমাৰ এপাৰ্টমেণ্টটো এটো উলাই আছে এই লাইট দি থকা গছডালৰ কাৰণে অকণমান দিগদাৰ আছে মই নামি পেলাই আপোনালোকক দেখুৱাই আছো বাৰু ভালকে এয়া ইমান ধুনিয়াকে সজাইছে ঘৰটো আৰু এইটো হৈছে মানে আমাৰ এপাৰ্টমেণ্টটো আমাৰ ওপৰটো মানে লগাইছে মানে মানুহ ঘৰে তে ঘৰু আহি পালোঁ আৰু আজিৰ ভিডিঅ'টি মই ইমানতে সামৰণি মাৰিলোঁ যদি ভাল পালে তেতিয়াহ'লে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত যিটো বেল বাটন আছে সেইটোও ক্লিক কৰি দিব তেতিয়া মোৰ আহিবলগীয়া নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব তেতিয়াহ'লে এই ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিলোঁ বাই বাই